Hey everyone, namaskar and welcome back to my channel. Eta notun din aru eta notun vlog loi moi Pooja apnalok hokoloke mor YouTube channel Dreamy vlogs loi swagatam janaisu. Akha korisu apnalok hokolore khobor bhal and all of you are doing great. So yes guys, azir video to all different hoy because azi ami goi asu eta special jagat. Mane actually Amar eta recently eta plot loisile so eta ami bhabisu mane plan korisu ki construction start korim buli. So he azi jehetu first day so hetu karone tat olop kiba kibi niyom sim koribologia ase. So hetu karone moi bhabilu ki vlog eta banao aru apnalokku dekhuwa moi gute khini. Hetor bhuk lagise sage. No ma? Ha gita iman serious bhuk lagise sage. আৰু ই বহুত বদমাছ আছে এনেকৈ হাততে খাই দিয়ে এই আৰু ই চুবলেও দিয়ে সো ইয়েস গাইজ মই ইহঁতক খাবলৈ দি লৈছোঁ মানে বহুত হাল্লা কৰি আছে সো এতিয়া মই যাম গা ধুবলৈ কাৰণে মানে যিহেতু ড্ৰাইভাৰজন আহি পাবহি আৰু অকল ময়ে গা ধুবলৈ বাকী আছোঁ মাহেঁতে বাৰু গা চা ধুই মেলি ৰেডি হ'লে মায়ে বাছ বস্তুখিনি এৰেঞ্জ কৰি আছে আৰু বাই চেৰিক ৰেডি কৰি দিছে সো মই এতিয়া যাম গা ধুম আৰু তাৰপিছত আপোনালোকক একেবাৰে লগ পাই আছোঁ So guys, আমি এতিয়া যাবলৈ ওলাইছো আৰু আমাৰ লগত আছে হেয়া মিঠু আজি মিঠুও যাব সো ফাৰ্ষ্টতে তাত গৈ লওঁ আৰু তাৰ পিছত দেখুৱাম বিকজ এতিয়া বহুত দেৰি হৈ আছে আমি জলদি জলদি গৈ লওঁ সব হৈ গ'ল মা হা আৰু এয়া হৈছে মোৰ মিঠু মিঠু হাই গৈ দিয়া আৰু এয়া পিছফালে চেৰি চেৰি আমি ক'ত যাম মোক চিনি পাইছা নাই তুমি কথা পাতিছে আৰু ফোকাস আজি মিঠু পুৰা এক্সাইটেড হৈ আছে ন মিঠু কিমান এনে আধা ঘণ্টা 1 ঘণ্টা নালাগে চেৰি কি কৈছে এয়া পিছফালে বাইদেউ চেৰিয়ে চিনাৰী চাইছে আৰু এয়া ইফালে সব কাম কৰি আছে একচুয়ালি বহুত মানে অকমান টাইম আছে তো হেতু কাৰণে মানে জলদি জলদি কৰিবলগীয়া হৈছে সো গাইজ আমি আহি পালোহি একচুয়ালি কামবোৰ মানে সময়টো যেহেতু কম তো ঢেৰ কাম কৰিবলগীয়া আছে তো হেতু কাৰণে আমি ফাৰ্স্ট কামখিনি কৰি লৈছোঁ মানে কি ভকত আহি পালেহি আৰু তাৰপিছত পূজাৰীজনো আহিলে যদি মানে হেৰি কৰিব খুটা চুটা সব বাৰু বিল্ডাৰজনে ৰেডি কৰি নিছে মানে যোনে ঘৰটো বনাবে তো আমি বস এতিয়া যাম পূজাৰীজনে পূজা কৰিব তাৰপিছত ভকতৰ অলপ কিবা কিবি নিয়ম আছে তো সেইখিনি কৰিম সো মই গোটেইখিনি আপোনালোকক দেখুৱাই আছোঁ এইটো তো বান্ধি দিব এইটো এতিয়া যদি কাৰ্ড আজি খানা কি বনিছে একো নাই জাস্ট প্ৰসাদ ক্ষীৰ আৰু কেজাৰ মিঠাই আছে মানে আজিৰ পৰা সব নিয়মটোৱে কৰিছোঁ ন তো সেনেকুৱা একো কৰা নাই আৰু বাকি ছাদ দিবলৈ বাকি আছে আৰু গোটেই পিলাৰ্ছ কেইটা হোৱাৰ পিছতহে হ'ব সেইটো কাৰণে টাইম আছে বাৰু মানে কি ডেট নাছিলে মানে নেক্সট মান্থছৰলৈকে একো ডেট নাই তো সেইটো কাৰণে আমি ভাবিছোঁ কি এটলিষ্ট আজি নিয়মটো কৰি থৈ দিম চ' দেট নেক্সট আমি যেতিয়া টাইম পাওঁ দেন কণ্টিনিউ কৰিব পাৰিম বিকজ ফাৰ্ষ্ট দিনাখনহে মেইন
সেইদিনাখন নিয়ম কৰি মেলি কৰা যায় যিহেতু মানে ডেট চেট চাই মেলি কৰা যায় তো লেটছ চি এতিয়া কি হয় কিমান টাইম লাগে আই জাষ্ট হোপ কি জল্দি কমপ্লিট হ'ব লাগে এতিয়া আমি মই বেছি কথা নাপাতোঁ ফাৰ্ষ্ট মই চাহ তাহ দি লওঁ তাৰপিছত আপোনালোকক পিছত লগ পাই আছোঁ সো গাইজ আমি ফাইনেলি ঘৰ আহি পালোহি আৰু ঘৰ আহি পাওঁতে অলপ দেৰিয়ে হ'ল মানে অলমষ্ট 3টা 3:30 মান বাজি গ'ল আৰু আজি যিটো ৰ'দ আছিলে বাপৰে মানে বতৰটো ঠাণ্ডা বুলিহে গম পোৱা নাই আদাৰৱাইজ বহুত একদম চাৰকৈ ৰ'দ দিছিলে আৰু অলপ ডিহাইড্ৰেশ্যন টাইপৰ ফিল হৈছিলে বিকজ পানী চানী খোৱা নাছিলোঁ বহুত দেৰিলৈকে চ' সেই আহি পেলাই খাই মেলি অলপ ৰেষ্ট কৰিলোঁ আৰু এতিয়া ভাবিছোঁ যে আপোনালোকক মই আমাৰ ঘৰৰ ফ্ল'ৰ প্লেনিংটো দেখাম বুলি চ' আহক চ' এয়া হৈছে আমাৰ ঘৰৰ প্লান মানে ফ্ল'ৰ প্লান যোনটো আৰু ইয়াত বাকী এনেকৈ আৰ্কিটেক্টগৰাকীৰ ডিটেইলছখিনি আছে এণ্ড বেচিকেলি আমাৰ প্লটটো একচুৱেলি অকণমান বেকা হয় মানে ফ্ৰণ্ট ছাইডে এইটো ছাইডে অলপ ডাঙৰ হয় আৰু এইটো বেক ছাইড হয় চ' এইটো ছাইডে অলপ সৰু হয় ৰ'ব মই জুম কৰি দেখাইছোঁ চ' কাৰেণ্টলি ফ্ল'ৰ প্লেনটো এনেকৈ ডিচাইড কৰা হৈছে এইফালে আমাৰ হ'ব মেইন গেটটো চ' গেটৰ পৰা সোমাই মেলি এইফালে এনেকৈ ষ্টেয়াৰ্ছ আৰু গেৰেজটো মানে ষ্টেয়াৰ্ছৰ তলতে হ'ব গেৰেজটো আৰু এইফালে এনেকৈ সোমাই বাৰাণ্ডা আৰু বাৰাণ্ডাত ড্ৰয়িং ৰুম কাম ডাইনিং হল আৰু এনেকৈ 4টা বেডৰুম আৰু প্লাছ এইফালে হৈছে কিচেনটো এণ্ড এইফালে বেক চাইডে টয়লেট আৰু ষ্ট'ৰ একচুৱেলি ইয়াত অলপ মানে মাষ্টাৰ বেডৰুমত ইয়াত টয়লেট এড কৰিব লাগিব আৰু এই ষ্ট'ৰ ৰুমটো পিছলৈ পঠাই টয়লেটটো আগলৈ কৰিব লাগিব চ' এইখিনি চেঞ্জেছ কৰিবলগীয়া আছে চ' কাৰেণ্টলি এনেকৈ প্লান কৰা হৈছে মানে যিহেতু আমাৰ প্লটটো বহুত সৰু চ' সেইটো কাৰণে ৰুমছৰ যিটো ছাইজ আছে চ' সেই ছাইজটো অলপ সৰু হৈছে বাট উপায় নাই যিহেতু মেনেজ কৰিবই লাগিব আৰু ফাৰ্ষ্ট ফ্ল'ৰ যিহেতু আছে চ' সেইটো কাৰণে বাকীখিনি আমি ফাৰ্ষ্ট ফ্ল'ৰত কৰিম আৰু গ্ৰাউণ্ড ফ্ল'ৰটো এনেকৈ প্লেন কৰিছোঁ চ' একচুৱেলি আমি ফাৰ্ষ্টতে G+1 বনাম ভাবিছোঁ বিকজ পইচাৰো কথা আছে বাৰু একেলগে গোটেইখিনি কাম কৰিবও নোৱাৰি আৰু মানে বহুতখিনি মানে খৰচা থাকেই দিয়কচোন চ' সেইটো কাৰণে আমি ভাবিছোঁ যে এনেকুৱাকৈ আমি বনাম এইটো একচুৱেলি ফাৰ্ষ্ট ডিজাইন হয় চ' সেইটো কাৰণে অলপ চেঞ্জেছ কৰি মেলি তাৰপিছত আমি ছেকেণ্ড ডিজাইনটো ল'ব লাগিব আৰু আই জাষ্ট হোপ কি জল্দি ঘৰটো আমাৰ কমপ্লিট হয় চ' ডেট মই আৰামছে বহি ঘৰত ব্লগছ বনাব পাৰোঁ মানে এতিয়া আমি যোনটো ঘৰত আছোঁ সেইটো আমাৰ গাঁৱত আছে আৰু মানে জাষ্ট টেম্পৰেলি নি বনোৱা আছে চ' সেইটো কাৰণে আমি যেতিয়া ঘৰটো কমপ্লিট হৈ যাব তাত আমি শিফ্ট কৰিম আৰু মই যেনেকৈ কৈছিলোঁ যে আপোনালোকক কি সেইটো ঘৰ আমাৰ একদম ইউনিভাৰ্চিটিৰ ওচৰত প্লাছ বজাৰখনো ওচৰতে আছে চ' সেইটো কাৰণে মই আৰামছে বজাৰ যাব পাৰিম দেৰিলৈকে ক'ৰবাত ওলাই যাব পাৰিম আৰু গাড়ীৰো টেনশ্যন নাই বিকজ টাউন এৰিয়া হয় চ' য়েছ গাইজ আজিৰ ভিডিঅ'টোত ইমানেই আছিলে আই হোপ আপোনালোকে মোৰ এই আজিৰ ব্লগটো চাই ভাল পালে আৰু যদি আপোনালোকে মোৰ এই ব্লগটো চাই ভাল পালে তেন্তে প্লিজ ভিডিঅ'টো লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চ' ডেট নেক্সট মই যেতিয়াও ভিডিঅ' আপলোড কৰোঁ আপোনালোকে ন'টিফিকেশ্যনটো পাই যাব আৰু তাৰ থ্ৰুদি আপোনালোকে মোৰ ব্লগছবোৰ চাব পাৰিব চ' য়েছ গাইজ থেংক ইউ ছ' মাছ ফৰ ৱাচিং মই আকৌ আহিম বহুত জল্দি মোৰ নেক্সট ব্লগটো লৈ চ' টিল দেন ষ্টে টিউনড এণ্ড ষ্টে ছেফ বাই বাই